নমস্কাৰ, জনাবলৈছো অন্য খবৰ। তেজপুৰত বৃদ্ধ দম্পতীক হত্যাকাৰী আৰক্ষীৰ জালত কেইটামান টকাৰ বিনিময়ত নৃশংসভাৱে হত্যা কৰিছিল বৃদ্ধ দম্পতীক দুই ভাতৃয়ে। ভুক্তভোগী পৰিয়ালৰ লোকে হত্যাকাৰী কঠোৰতকৈ কঠোৰতম শাস্তি বিহাৰ দাবী উত্থাপন কৰিছে। বৃদ্ধ দম্পতীক নৃশংসভাৱে হত্যা কৰা দুই হত্যাকাৰী পৰিল আৰক্ষীৰ জালত। আমেৰিকান মূলৰ তেজপুৰ পটীয়া চুবুৰী নিবাসী ব্ৰাইন আৰিছ আৰু আশা আৰিছক কেইটামান টকাৰ বাবে নৃশংসভাৱে হত্যা কৰিছিল দুই ভাতৃয়ে। 21 নৱেম্বৰত বৃদ্ধ দম্পতীৰ মৃতদেহ নিজ বাসগৃহত উদ্ধাৰ হোৱাৰ পিছত হত্যাকাৰীক বিচাৰিয়ে আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছিল আৰু শনিবাৰে নিশা আৰক্ষীয়ে হত্যাকাৰী গীতুমণি বেজবৰুৱা আৰু উজ্জ্বল বেজবৰুৱাক গ্ৰেপ্তাৰ কৰে। উল্লেখ্য যে নলবাৰীৰ দিন হাজিৰা কৰা দুই ভাতৃয়ে তেজপুৰ পটীয়া চুবুৰীৰ ব্ৰাইন আৰিজৰ বাসগৃহৰ ওচৰতে ভাৰতীয় হিচাপে আছিল। আনকি বৃদ্ধ দম্পতীৰ সৈতে হত্যাকাৰী পৰিয়ালৰো সু সম্পৰ্ক আছিল, কিন্তু কেইটামান টকাৰ বাবে পশুৰ ৰূপ ধাৰণ কৰিলে দুই পিতৃসন্তান ভাতৃৰ হত্যাকাৰীয়ে। পৰিয়ালৰ লোকে দুই হত্যাকাৰীক ফাঁচীতকৈ কঠোৰতম শাস্তি দাবী তুলিছে। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই নিজৰ তদাৰক কৰি থকা তথা জিলা আৰক্ষী অধীক্ষক মুগ্ধজ্যোতি মহন্তই গঠন কৰি দিয়া চিটে দুই সপ্তাহৰ ভিতৰতে এই নিঃসংগ হত্যাকাণ্ডৰ ৰহস্য ভেদ কৰিবলৈ সক্ষম হোৱাত ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে। गवर्नमेंट और स्पेशली जो गांव है और शहर है उनको हर एक इंसान का जो भी वहां पे रहने वाला है उस नागरिक का एक आइडेंटिटी और बायोडाटा रखना चाहिए ताकि कोई भी इंसिडेंट हो तो ये चीज़ें सामने आ सके और इंसान के बीच में एक डर बना रहे कि उनकी डिटेल्स किसी के पास है। हमारे मम्मी पापा ने पूरी उम्र यहीं पे गुजार दी है, हमने पूरी पढ़ाई यहाँ से करी है, वो अपने आप को यहाँ का ही समझते थे, उन्होंने अपने डॉक्यूमेंट्स अपना NRC सब यहीं का बनवा रखा था। बट आफ्टर ऑल व्हाट हैपेंड वी लॉस्ट देम। তেজপুৰ আৰক্ষীৰ এক নৃশংস হত্যাকাণ্ড আপোনালোকে ৰহস্য ভেদ কৰিবলৈ সক্ষম হ'ল, কেনেকৈ ঘটনাটো সংঘটিত হৈছিল আৰু কেনেকৈ কাল্পিত ধৰা পৰিল? চাওক, যোৱা বিছ তাৰিখে তেজপুৰ থানাৰ অন্তৰ্গত পটীয়া চুবুৰীত এটা নৃশংস হত্যাকাণ্ড হয়। তাত ব্ৰাইন দম্পতী আছিলে, তেওঁলোকে ছিনিয়ৰ চিটিজেন হয়। তেওঁলোকক 20 তাৰিখে নিশা দুৰ্বৃত্তই হত্যা কৰি তেওঁলোকৰ কিছুসংখ্যক তেওঁলোকৰ ঘৰৰ বস্তু সামগ্ৰী, কিছুমান ভেলুৱেবলছ তেওঁলোকে লৈ যায়। গতিকে ঘটনাটো হোৱাৰ পাছতে আমি জোৰ তদন্ত আৰম্ভ কৰোঁ আৰু তদন্ত আৰম্ভ কৰাৰ কালত আমাৰ CID-ৰ পৰাও ফিংগাৰপ্ৰিণ্ট এক্সপাৰ্ট আহিলে, ডগ স্কোৱাড আমি ব্যৱহাৰ কৰিলোঁ, তাৰ লগতে আমাৰ মাননীয় আৰক্ষী অধীক্ষক ডাঙৰীয়াই এটা SIT স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এটা তেওঁ গঠন কৰি দিলে মোৰ আৰু DSP হেডকোৱাৰ্টাৰ নেতৃত্বত। আমি প্ৰতিদিনেই এই ঘটনাটোৰ বিষয়ে আমি প্ৰতিদিনেই তদন্ত কৰিছিলোঁ আৰু কৰাৰ কালত যদিও এইটো এটা ক্লুলেছ মাৰ্ডাৰ আছিলে, তথাপি আমি যোৱাকালি সামগ্ৰিকভাৱে গোটেই ঘটনাটো ভেদ কৰি ইয়াৰ লগত জড়িত দুইজন ককাই ভাই হয়, তেওঁলোকে নলবাৰীৰ ব্যক্তি, তেওঁলোকে ভাড়া কৰি ইয়াত আছিলে আৰু তেওঁলোকেই পইচা আৰু ধন সম্পত্তিৰ লোভত তেওঁলোকক হত্যা কৰিছিলে, দুইজন ব্যক্তিক তেওঁলোকে হত্যা কৰিছিলে। আৰু তদন্তকালত তেওঁলোকে এই সম্পূৰ্ণৰূপে তেওঁলোকৰ এই যিজন কমিশ্যন অফ ক্ৰাইম, যিটো তেওঁলোকৰ এই যিটো তেওঁলোকে ঘটনা সংঘটিত কৰিলে, সেই সম্পৰ্কে তেওঁলোকে স্বীকাৰো কৰিলে আৰু আমি এতিয়া তেওঁলোকক কঠোৰতম আইনগত ব্যৱস্থা ল'বলৈ আমি সাজু হৈছোঁ। তেওঁলোকৰ ব্ৰাইন দম্পতীৰ যিটো ঘৰৰ কাষতে তেওঁ ভাড়া কৰি আছিলে।
খুব মরম করেছিল লগত ভাল আমি এটা গম পাওয়া মতে পরিয়ালবর্গর মানুষ আমার লগত আছে লগতো ভাল আছিলে কিন্তু তেওঁলোকে এই ধরনের একটা ঘটনা সংগঠিত করলে এটু কোনেও ভাবা নাছিলে আর এই তদন্ত কালত আমি যা বস্তু সামগ্রীবিল যেটা ঘরেরপরা হত্যা করার পাছত লৈ গৈছিলে এই গোটেই সামগ্রী সোণৰ সামগ্রী আছে তারপরে নাকফুলি আছে কানফুলি আছে তারপরে হাতৰ খাৰু আছে তারপরে সোণৰ চেইন আছে এই সকলবিল আমি উদ্ধার করবলে সক্ষম হয়েছে। নগদ পয়সা কিমান নিছিল? নগদ পয়সা একটা টেমা আছিলে হেতু যত পয়সা রাখে হেতু মানে কয়েন বক্স আছিলে হেতু ভাঙি পেলে 5,000 টাকা লৈছিলে আর কেশ পয়সা অল্প পাইছিলে আর সেইকটা মদ পানি খাই হেক করেছে। ব্রাইন দম্পতির যেটু ঘর ঘরের কাষতে ভাড়া করে আসে খুব মরম করেছিল ব্রাইন দম্পতির লগত ভাল আমি এটা গম পাওয়া মতে পরিয়ালবর্গর মানুষ আমার লগত আছে লগতো ভাল আছিলে কিন্তু এই ধরনের একটা ঘটনা সংগঠিত করলে এটু কোনেও ভাবা নাছিলে আর এই তদন্ত কালত আমি যা বস্তু সামগ্রীবিল যেটা ঘরেরপরা হত্যা করার পাছত লৈ গৈছিলে এই গোটেই সামগ্রী সোণৰ সামগ্রী আছে তারপরে নাকফুলি আছে কানফুলি আছে তারপরে হাতৰ খাৰু আছে তারপরে সোণৰ চেইন আছে এই সকলবিল আমি উদ্ধার করবলে সক্ষম হয়েছে। নগদ পয়সা কিমান নিছিল? নগদ পয়সা একটা টেমা আছিলে হেতু যত পয়সা রাখে হেতু মানে কয়েন বক্স আছিলে হেতু ভাঙি পেলে 5,000 টাকা লৈছিলে আর